নমস্কাৰ আপোনালোক সকলোকে দিয়ালিনা হোম কৰ্ণাৰৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনালো মই আপোনালোকক আজি দুহেজাৰ একৈশৰ লক্ষী পূজাৰ লক্ষী পূৰ্ণিমাৰ তিথি কোনদিনা পৰিছে আৰু কিমান সময়ত তিথি আৰম্ভ হৈ কিমান সময়ত শেষ হ'ব তাৰ বিষয়ে জনাবলৈ ওলাইছো শ্ৰী শ্ৰী লক্ষ্মী দেৱীৰ পূজা অসম আৰু ৱেষ্ট বেংগলৰ আধ্যামিক অনুষ্ঠানৰ অপৰিহাৰ্য অংগ যাক আমি শৰৎ পূৰ্ণিমা বুলিও কওঁ ভাৰতবৰ্ষৰ আন ৰাজ্যত দেৱালীত লক্ষ্মী পূজন কৰা হয় কিন্তু অসম আৰু ৱেষ্ট বেংগল লগতে উৰিষ্যাতো দুৰ্গা পূজাৰ পিছৰ পূৰ্ণিমাত লক্ষ্মী পূজা পালন কৰা হয় শৰৎকালৰ এই পূৰ্ণিমা ৰাতি সকলোতকৈ উজ্জ্বল ৰাতি এই শৰৎকালৰ পূৰ্ণিমা তিথিত মা লক্ষ্মী ধৰালৈ আগমন হয় আগমন হয় প্ৰত্যেকৰে গৃহত লক্ষ্মীব্ৰত পালন কৰি পূজা কৰাৰ প্ৰথাৰ কেইবাটাও পৌৰাণিক আখ্যান জনশ্ৰুতিত শুনিবলৈ পোৱা যায় এই শৰত পূৰ্ণিমাৰ দিনা মা লক্ষ্মী ভগৱান বিষ্ণুৰ সৈতে পৃথিৱী ভ্ৰমণ কৰিবলৈ আহে বুলি জনবিশ্বাস আছে বিষ্ণুপত্নী দেৱী লক্ষ্মীৰ আৰাধনা কেৱল ধন সম্পত্তিৰ কাৰণেই নহয় তেওঁৰ আৰাধনাত সাংসাৰিক সুখ সমৃদ্ধি শস্য সন্তান সুখ সৰ্বাংগীন সফলতা জ্ঞান সাহস শক্তি সৌন্দৰ্যতা নৈতিকতা ধৈৰ্য সৰ্বতো প্ৰকাৰ প্ৰাপ্তি হয় বুলি বিশ্বাস আছে এক কথাত ক'ব গ'লে তিনি মূল সম্পদ ধন সম্পদ আধ্যাত্মিক সম্পদ সৌভাগ্য সৌন্দৰ্যৰ সম্পদৰ অধিকাৰী লক্ষ্মী দেৱী প্ৰত্যেক বছৰে আহিন মাহত দুৰ্গা পূজাৰ দশমীৰ পাঁচদিন পিছত পূৰ্ণিমা তিথিত লক্ষ্মী পূজা পালন কৰা হয় এইবাৰো পঞ্চাংগৰ তাৰতম্যৰ কাৰণে কাতি মাহত লক্ষ্মী পূৰ্ণিমাৰ তিথি মিলিছে যোৱাবাৰৰ দৰে এইবাৰো লক্ষ্মী পূজা দুদিনীয়াকৈ পৰিছে ফুলপঞ্জিকা অনুসৰি ঊনৈছ অক্টোবৰ এক কাতি মঙলবাৰে সন্ধিয়া ছয় বাজি ছয়চল্লিছ মিনিটত পূৰ্ণিমা তিথি আৰম্ভ হৈ বিছ অক্টোবৰ দুই কাতি বুধবাৰে সাত বাজি সাতত্ৰিছ মিনিটত শেষ হ'ব বিশুদ্ধ পঞ্জিকা অনুসৰি ঊনৈছ অক্টোবৰ এক কাতি মঙলবাৰে সন্ধিয়া সাত বাজি পাঁচ মিনিটত পূৰ্ণিমা তিথি আৰম্ভ হৈ বিছ অক্টোবৰ বুধবাৰে আঠ বাজি সাতাইছ মিনিটত পূৰ্ণিমা তিথি সমাপ্ত হ'ব আমাৰ অসমত ফুল পঞ্জিকাৰ মতে কৰা হয় যদিও বিশুদ্ধ পঞ্জিকা অনুসৰি কৰিলেও ক্ষতি নাই পঞ্জিকাৰ পঞ্চাংগৰ বিশেষজ্ঞৰ মতে নিশিপালন মঙলবাৰে হ'ব যদিও সূৰ্যোদয় বুধবাৰে পোৱা কাৰণে লক্ষ্মী পূজা বুধবাৰে পালনৰ কাৰণে উত্তম ফলদায়ক বুধবাৰে সাত বাজি সাতত্ৰিশ মিনিটৰ আগত লক্ষ্মী পূজা বিধি সম্পন্ন কৰিব লাগিব যিসকলে লক্ষ্মী পূজাৰ ব্ৰত কৰিম বুলি মানস কৰে তেওঁলোকে বুধবাৰৰ দিনা উপবাসে থকাটো প্ৰয়োজন দুহেজাৰ একৈছৰ লক্ষ্মী পূৰ্ণিমাৰ সময় আৰু দিনাংক মই আপোনালোকক জনালোঁ যদি আপোনালোকে ভিডিঅ'টোৰ পৰা উপকৃত হৈছে আৰু ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনালোকে লাইক কমেণ্ট কৰি জনাব আৰু লগতে আপোনালোকৰ পৰিয়ালবৰ্গ আৰু বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ মই অনুৰোধ জনালোঁ আৰু যিসকলে আজি মোৰ ভিডিঅ' প্ৰথম চাইছে মোৰ চেনেলত প্ৰথম আহিছে তেখেতসকলক মই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনাইছোঁ আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোক সকলোকে মোৰ আন্তৰিক ধন্যবাদ জনালোঁ